नमस्कार बंधु बान्धवी पुनर्बार स्वागत जानाइछो मोर यूट्यूब चेनेलर अन्य एटी नतुन भिडिओले आरो आजिर भिडिओटो अकनमान बेलेक धरणर अकनमान माने नहय एकदमे बेलेक धरणर भिडिओटो आजि आरो आशा करिछो आपनालोके भिडिओटो चाय भाल पाबो आरो भाल नापालो अन्ततः आपनालोकर हाहि उठिबो जे हेतु खातांग कारण आजिर भिडिओटो मोर सुवालिर आरो देउताकर हय सुवालिर बहुदिनिया दाबी एटा আজি মই পূৰণ কৰিলোঁ। তাই বহুদিনৰ পৰা কৈ আছিল যে সদায় ইউটিউবত তুমিয়ে ভিডিঅ' আপলোড কৰা, মোৰ ভিডিঅ' এটাও তুমি আপলোড নকৰা। আৰু তাইৰ দাবীত আজি তাইৰ ভিডিঅ' এটা আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ আৰু আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাব আৰু ভাল পাব চাই। তেনেহ'লে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু আৰু তাই আৰু এটা কথা কৈ আছে, হেৰি তাই বাপেকক বহুত ধুনীয়া মেকআপ কৰি থাকে ঘৰত বাপেক অহাৰ পিছত, আৰু তাই মোক কৈছে তুমি ইউটিউবত ভিডিঅ'টো সোনকালে আপলোড কৰা, নহ'লে মানুহে কেনেকৈ গম পাব যে মই ইমান ধুনীয়া মেকআপ কৰোঁ, আৰু মানুহেতো মোক তেতিয়াহে মাতিব যেতিয়া মোক চবেই চিনি পাব। সেইবাবে আজি ভিডিঅ'টো আপলোড কৰিছোঁ। আৰু আপোনালোকৰো যদি এইদৰে ফাৰ্ষ্ট ক্লাছ ফকটীয়া মেকআপ আপোনালোকক দৰকাৰ হয় তেতিয়াহ'লে মোৰ ছোৱালীৰ লগত আপোনালোকে যোগাযোগ কৰিব পাৰে। তেনেহ'লে ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ, তেনেহ'লে চাই থাকক আজিৰ ভিডিঅ'টো। মানে বহুত কলা, অকণমান পাউডাৰ খানি মানে বগা কৰি দিছোঁ আৰু এতিয়া আকৌ মানে আৰাম কৰি থাকিব দিছোঁ। এতিয়া মোৰ মেকআপ ষ্টাৰ্ট হৈ গ'ল। প্ৰথমতে মই ধুনীয়া উৎখনত লিপষ্টিক লগাই দিছোঁ আৰু লিপষ্টিকৰ কালাৰটো চাগে আপোনালোকে গম পাইছে, লিপষ্টিকটো কালাৰ হ'ল ৰেড। আৰু আবাৰ উৎখনৰ ৰঙা লিপষ্টিক সানিলে মজা লাগে। আপোনালোকে যদি মোৰ মেকআপ কৰে এজি কালাৰ লিপষ্টিকৰ লাগে সেইটোৱে বাৰু লগাই দিম। মই নিউজ পঠিয়াব আছে ঠিকে কি লগাই আছা তুমি? শান্তামি কৰি নাথাকিবা হা, চকুত খোজ খাব চকুত খোজ খাইছ মাৰ মাৰি দিম কিন্তু দেই আঠাৰা কি হয় এই চালবাকলি এৰাই যাব, চালবাকলি এৰাই যাব ঠিক আছে।
টিকি আরে আই টিকি কি কই আছ তুমি কি আছে ভাল আছে একদম কিবা একদম খুশি আছে কই কই থাকি লাগা না মানে মায়া মাইরিম কিন্তু হালটা আমি কই থাকি না আর কি বাকি আছে আর ফু দে खानी मोबाइल হলে আৰু এটো হৈছে ফাইনাল লুক পাগ লুকটো কিমান ধুনীয়া দেখিছে কিমান ধুনীয়া লাগিছে প্ৰথমতে মুখখন কিমান বেয়া আছিল এতিয়া চাওক কিমান ধুনীয়া হৈ গ'ল মুখখন আপোনালোকে যদি মুখখন ধুনীয়া কৰিব বিচাৰে আমাৰ লগত যোগাযোগ কৰিব আজি
আজিৰ ভিডিওটো যদি চাই ভাল লাগিলে তেনহলে লাইক কৰিব, কমেন্ট কৰিব, শেয়াৰ কৰিব আৰু কাখতে থকা বেল আইকনটো ক্লিক কৰি দিব, তেতিয়া পাব লগা নটিফিকেশ্যন পাই থাকিব। বাই বাই।